নর্থ ইস্ট গ্রেজুয়েট কংগ্রেসত উজলিল টিংখাং মহাবিদ্যালয়, মিছ নর্থ ইস্ট খিতাপ জয় পাহাড়ি গগৈ, ইউনিভার্সিটি অব সায়েন্স এন্ড টেকনোলজি মেঘালয়ত 15-17 ফেব্রুয়ারিলৈকে অনুষ্ঠিত হয় নর্থ ইস্ট গ্রেজুয়েট কংগ্রেস। উত্তর পূর্বাঞ্চল ভিত্তিত অনুষ্ঠিত হওয়া এই অনুষ্ঠানত জিলিকি উঠিল টিংখাং মহাবিদ্যালয়। মহাবিদ্যালয়খনৰ 16 জনীয়া এটা দলে অংশগ্রহণ করেছিল এই অনুষ্ঠানত। উক্ত দলটোৱে সমবেত সংগীত, আকস্মিক বক্তৃতা, কুইজ, ফেশ্বন শ্ব আদি কেইবাটাও প্রতিযোগিতা লাভ করে কেইবাটাও পুরস্কার। মহাবিদ্যালয়খনৰ ছাত্রী পাহাড়ি গগৈয়ে লাভ করে মিছ নর্থ ইষ্টৰ খিতাপ। ছাত্র ছাত্রীসকলৰ এনে সাফল্যত এটা উৎফুল্লিত মহাবিদ্যালয়খনৰ ছাত্র ছাত্রী আৰু অধ্যাপকসকল। মহাবিদ্যালয় এথেনিক্সত মই ফাৰ্ষ্ট 7খন ৰাজ্যৰ ভিতৰত মই ফাৰ্ষ্ট বিজয়ী হৈ মই বহুত সুখী হৈছোঁ। আৰু এটা এই টিংখাং মহাবিদ্যালয়ে মোক এটা প্লেটফৰ্ম দিছে যিটো মই নিজৰ গৌৰৱ কঢ়িয়াই অনাৰ লগতে টিংখাং কলেজৰ আৰু গৌৰৱ কঢ়িয়াই আনিব পাৰি মই বহুত সুখী হৈছোঁ। পুৰস্কাৰপ্ৰাপ্ত ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনাৰ উদ্দেশ্যৰে মহাবিদ্যালয়খনৰ প্ৰেক্ষাগৃহত আয়োজিত কৰা হয় এখন সভাৰ। টিংখাঙৰ পৰা প্ৰদীপ বৰাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।